গুড মৰ্ণিং কি খবৰ ভালনে সকলোৰে প্ৰথমতে আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেলৰ অন্য এটা ব্লগলৈ স্বাগতম জনালোঁ আজি পুনৰ এটা ব্লগ আপোনালোকৰ বাবে লৈ আহিছোঁ আৰু এতিয়া সময় এয়া চাওক বাৰটা বাজিছে ভাত পানী খাই বৈ কৰি মেলি আজৰি হ'লোঁ আৰু মিষ্টাৰ গ'ল অফিচলৈ আচলতে অফিচলৈও গৈছে আৰু বেংকতো কাম অলপ আছে ল'ৰা ছোৱালী স্কুলৰ ফি দিব দিছে তাৰ বাবে গৈছে আৰু অফিচতো সোমাব এওঁক খুৱাই বৈ আজৰি কৰি পঠিয়ালোঁ লগতে ঘৰৰ বাকী সকলো কাম বন কৰি আজৰি হ'লোঁ আৰু ভাবিলোঁ ব্লগ এটাকৈ বনাওঁ আৰু আজিৰ দিনটো কি কি কৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই যাব আৰু শেষত কমেণ্টযোগে জনাবলৈ নাপাহৰিব আৰু এইখিনিতে কওঁ মই আগৰ এটা ভিডিঅ'ত দেখাইছিলোঁ ফ্লিপকাৰ্টৰ পৰা যিবোৰ ফুলৰ পুলি আনিছিলোঁ পুলিবোৰ কেনেকুৱা হৈছে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বহুত দিনেই হ'ল দেখুওৱা হোৱাই নাই কেনেকুৱা হৈছে অকণমান দেখাওঁ আপোনালোকক ব'লক কাপোৰ ধুলোঁ বহুতকৈ বহুত দিন ৰ'দটো দিয়া নাছিলে আজি ৰ'দ দিছে সেইবাবে কাপোৰ ধুলোঁ আৰু এওঁ কালি মোলৈ আনিছে এইকেইটা চখ এইকেইটা দেখিছেনে এই দুটা পুলি এইকেইটা দেখিছে এইকেইটা এন্থৰিয়ামো পুলি হয় আৰু অফিচৰ এজনৰ নাৰ্চাৰী আছে তেওঁ নাৰ্ছাৰীৰ পৰা দিলে আৰু মই ৰুই থৈ দিলোঁ অৱস্থাটো ভাল নহয় জানো বাৰু কিয়নো এন্থৰিয়ামৰ দামো বেছি ইয়াততো সাতশমান লয় নাৰ্ছাৰীত এটা পুলিতে সেইবাবে এইকেইটা অৱস্থাকেইটা বৰ এটা ভাল নহয় তথাপিতো জীৱ যেন লাগিছে চাওঁচোন সেইবাবে ইয়াতে কালি কম্প'জ চম্প'জ দি মেলি ধুনীয়াকৈ ৰুইছোঁ এতিয়া কেনেকুৱা কি হয়গৈ নাজানো আৰু পাতবোৰ চাওকচোন পাতবোৰ লেৰেলি কিবা বেয়াই হৈ গৈছে সেইটো চাওক তথাপিতো জীৱ নিচিনা লাগিছে বাৰু আৰু মোৰ ডংকী তেলটো যে এইটো দেখিছেনে ডংকী তেলটো বহুত দিন এনেকৈ থৈ দিছিলোঁ ডাঙৰ হোৱা নাছিলে কাৰণ ইয়াত ৰ'দ পোৱা নাছিলে সেইবাবে ইয়ালৈ লৈ আহিলোঁ জেগাটো চেঞ্জ কৰি দিলোঁ এতিয়া চাওক এইবোৰ নিজে নিজে ওলাইছে বেক কেমেৰা কৰি দেখাম বাৰু এতিয়াহে ভাল লাগিছে আচলতে ৰ'দটো নাপালে এইটো ডাঙৰ নহয় মই পাছতহে বজিলোঁ সেইবাবে জেগাটো চেঞ্জ কৰি দিলোঁ আৰু এতিয়া খুব ধুনীয়াকৈ হৈছে আৰু ইয়াৰ এটা এটা এইবোৰ পাতবিলাকৰ পৰাও হয় ভাল লাগে মোৰ ডংকী তেলটো ডাঙৰ নোহোৱা দেখি বেয়াই লাগিছিলে এতিয়া কিন্তু একমাহৰ ভিতৰতে বহুত বেছি গ্ৰ'থ হৈছে সেইবাবে দেখালোঁ আৰু ৰ'দটো খুবেই দৰকাৰী আচলতে এইয়া চাওক এইটো ওলাইছে নতুনকৈ এইটোও হৈছে আৰু এইবোৰ দেখিছেনে পাতবোৰৰ পৰা কিমান সৰু সৰুকৈ এইবোৰ ওলাইছে দেখিছে ভাল হ'ব পূৰা জোপোহাকৈ ওলাই আহিব তেতিয়া দেখাম বাৰু পিছত ভাল পাওঁ মই ডমকী তেলটোৰ পৰা অনা পুলিবোৰ এইবোৰ দেখিছেনে ডাঙৰ হৈছে এইখিনি সলাব কেইটামান নিলোঁ ইয়াৰ পৰা আৰু অলপ আছে এইকেইটা অৱস্থাটো বৰ এটা ভাল নহয় ভাল ভালকেইটা উঠাই মই বেলেগৰ ৰুলোঁ এইখিনি অকণমান ডাঙৰ হৈছে এনেকৈ সৰহকৈ দিলোঁ যে এইয়া চাওক এইকেইটা হৈছে বাৰু নাই হোৱা বুলি ক'ব নোৱাৰি এইবোৰ ওলালে ওলাইছে এইবোৰ বেয়া হোৱা নাই হ'বগৈ আৰু এইকেইটা নাৰ্জী লগতে এইকেইটা আছে আৰু তাৰে পুলি কিছুমান আনি মই ইয়াতে দিছোঁ এইবোৰ এইটো কি আছিলে যেনিয়া জেনিয়া আৰু এইটোতো অকণ পোকে খাইছে নেকি এইটো দিছোঁ ইয়াতে তেনেকৈ এইটো দিছোঁ ইয়াতে আৰু দিছোঁ এইটো ইয়াতে এইটো বাৰু মোৰ আগৰ আৰু এইকেইটা দিছোঁ চাওক অনলাইনৰ পৰা অনিটাহে দেখাইছোঁ এইকেইটা দিছোঁ আৰু এটা ইয়াতে দিছোঁ আৰু এইকেইটা ইয়াত এক্সট্ৰাকৈ দুটা দি থৈ দিছোঁ আকৌ টাবানিম পিছত ট্ৰেন্সফাৰ কৰি দিম এইকেইটা হ'ব এইবোৰ আৰু এতিয়া দেখাবলৈ লৈছোঁ বি জলকীয়া জোপা আগতে যে আপোনালোকক কৈছিলোঁ বহুতে মোক বহুত ধুনীয়া ধুনীয়া পৰামৰ্শ দিলে মই ফ'ল' কৰিলোঁ আৰু এতিয়া চাওক শৰাটো বন্ধ হ'ল একেবাৰে বন্ধ হ'ল মোৰ ফ্ৰেণ্ড এগৰাকীয়ে কৈছিলে চোণৰ পানী দিবলৈ সেইটোও দিলোঁ আৰু ফুটছাইও দিব কৈছিলে অলপ খৰিত জ্বলাই মেলি ইয়াতে দিলোঁ আৰু এতিয়া শৰাটো একেবাৰে বন্ধ হ'ল আৰু এইবোৰ দেখিছেনে ধুনীয়াকৈ পকিবলৈ আৰম্ভ কৰিছে ভাবিলোঁ অকণমানকৈ আপোনালোককো দেখাই দিওঁ কিয়নো আগত এটা ভিডিঅ'ত অলপ হ'লেও দেখাইছিলোঁ সেইবাবে আৰু মনটো ভাল লাগিছে চাওকচোন ইমান ধুনীয়াকৈ পকি পকি গৈছে দেখিয়েই ভাল লাগি গৈছে নহয়নে আৰু এতিয়া হোম এচাইনমেণ্ট বনাবলৈ লৈছোঁ বেটাৰ স্কুলৰ হোম এছাইনমেণ্ট দিছে ইয়াৰ বাবে বনাই আছোঁ আৰু তাকো লগত বহাই তাক লিখাই দিছোঁ আৰু আচাছবোৰ পাৰি দিব লাগে যিহেতু সেইবাবে আৰু ইয়াৰ পিছতে আকৌ ছোৱালীজনীও দিব দুইটা ভাগৰে বনাব লাগিব সেইবাবে এইকেইদিন এনেকৈ ব্যস্ত আছোঁ আৰু এইফালে বেটা কিতাপ পঢ়ি আছে আৰু এইবোৰ চাওক এছাইনমেণ্ট ডেইলি দুদি দুটাকৈ দিয়ে দুটা দুটা ছাবজেক্টৰ এয়া চাওক এনেকৈ অলপ অলপকৈ বনাই আছোঁ আৰু এইবোৰ চাওক ছাবমিট কৰিবলৈ যাব লাগিব তাৰ বাবে আজি ফিজ দিবও গৈছে স্কুলৰ মিষ্টাৰে সেয়াই আৰু সেনেকৈ এতিয়া দুঘণ্টামান সময় মই এচাইনমেণ্ট বনাই ল'ম আজিৰ দিনটোত দিয়া ঠিক আছে তেতিয়াহ'লে আপোনালোকক আকৌ লগ পাই আছো ভিডিঅ'টো চাই থাকিব হেল্ল' ফ্ৰেণ্ডছ এতিয়া এচাইনমেণ্ট কৰি মেলি উঠিলোঁ অলপ আছে কাম একেবাৰে শেষ হোৱা নাই আৰু কাইলৈতো দিবই গোটেইকেইটা ছাবজেক্টৰ দিব যিহেতু সাত তাৰিখলৈকে দি থাকিব আৰু এতিয়া ভাবিছোঁ আটাৰ দুটা টেষ্টি ৰেচিপি বনাওঁ ৰেচিপি হিচাপে আপোনালোকৰ লগত শ্বেয়াৰ নকৰোঁ তথাপিতো অলপ অলপ দেখাবলৈ চেষ্টা কৰিম চাই থাকিব ভিডিঅ'টো ৰেচিপিকেইটা বনোৱাৰ আগতে বতৰটো অকণমান বেয়া কৰিছে ভাবিলোঁ কাপোৰকেইটা ভৰাই লওঁ ব'লো আৰু কাপোৰকেইটা সোমাই এয়া আহি গ'লোঁ ডাইৰেক্ট পাকঘৰলৈ এয়া লৈছোঁ এটা কাটি লৈছোঁ আম লগতে দিছোঁ আধা কাপ ৰিফাইন আৰু আধা কাপ চেনি দিছোঁ চেনি দি এতিয়া মিক্সিত এটা ফাইন পেষ্ট বনাই ল'ম এয়া চক পেষ্টটো বনাই হৈ গ'ল এতিয়া যিহেতু আটা দি বনাম তাৰ বাবে লৈছোঁ আধা কাপ আটা আটা পৰিমাণটো কমকৈ লৈছোঁ আৰু মই চামুচেদি উলিয়াইছোঁ কিন্তু জোখোঁতে কাপতে জুখিছিলোঁ এনেকৈ চামুচে দি দিছোঁ আৰু এতিয়া এইখিনি ভালদৰে মিলাই ল'ম আৰু মিলোৱাৰ পিছত ইয়াতে দিছোঁ এক চামুচ বেকিং পাউদাৰ এতিয়া গোটেইখিনি দি এয়া কেকদিনটোত অলপমান ৰিফাইন হালি ত্ৰিছ মিনিটৰ বাবে বেক কৰিম এয়া মই কেৰাহীতে পাতিছোঁ আৰু এয়া চাওক ফাইনেল লুকটো এয়া খুব ভাল লাগিল খাবলৈ বহুত টেষ্টি হৈছিলে আৰু আনটো ৰেচিপিৰ বাবে প্ৰথমতে এখন কেৰাহী পাতি ল'লোঁ ইয়াতে দিছোঁ এক চামুচ ঘিউ আৰু দিছোঁ আধা কাপ আটা আটা দি অলপ এয়া ভাজি লৈছোঁ ভাজি মানে জুইটো কমাই অলপ গৰম কৰি লৈছোঁ এনেকৈ আৰু এইখিনি ঠাণ্ডা হ'বলৈ দিম আটাখিনি আৰু চাওক আটাখিনি ঠাণ্ডা হ'ল এতিয়া একেটা কাপৰ জোখাৰে সম পৰিমাণে দিছোঁ মই পাউদাৰ মিল্ক আৰু এভৰিডে' পাউদাৰ ইউজ কৰিছোঁ আপোনালোকে যিকোনো ব্ৰেণ্ডো কৰিব পাৰে আৰু লগতে দিছোঁ এইয়া চওক এচি কোট খোৱা চ'ডা এতিয়া গোটেইখিনি ভালদৰে মিলাই ল'ম আৰু গাখীৰ দি এটা কোমল দৌ প্ৰস্তুত কৰি চেপটো দি আৰু এয়া এতিয়া গাখীৰ দি এনেকৈ দৌটো প্ৰস্তুত কৰি লৈছোঁ কম কমকৈ দিছোঁ গাখীৰটো নহ'লে বেছি হৈ যাব হাতখন দি লৈছোঁ এইয়া চাওক কিমান চফ্ট হৈছে দেখিছেনে এতিয়া ইয়াৰ পৰা এনেকৈ লাডু লাডু বনাই যাম এয়া চাওক মোৰ ইমানকেইটা হ'ল ধুনীয়া হৈছে কুলেই হৈছে আৰু এনেকুৱা চেপ দিছোঁ দীঘলীয়া আৰু আনফালে এখন কেৰাহী পাতি দিছোঁ ইয়াতে ৰিফাইন তেল গৰম হ'বলৈ দিলোঁ আৰু একেবাৰে কম জুইত এইখিনি ভিতৰতো ভালদৰে সিজালৈকে ৰঙচুৱাকৈ ভাজি থাকিম আৰু তাৰপিছত আনফালে আন এখন কেৰাহী দি একাপ দিছোঁ চেনি আৰু ডেৰ কাপ দিছোঁ পানী লগতে কেইটামান ইলাচি ইলাচীকেইটা পানী চিৰাপটো ৰেডি হোৱাৰ পিছত ইয়াৰ গোলাপ জামুনকেইটা এনেকৈ দি দিছোঁ আৰু এইখিনি চাওক পাঁচ মিনিটমান উতল এটা আহিবলৈ দিলোঁ তাৰপিছত এয়া এয়া একেবাৰে শেষত এয়া চখ খুব ধুনীয়া হৈছে আৰু ভালো লাগিলে খাবলৈ এয়া সেইবাবে ৰেচিপিটো জল্দি জল্দি আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিলোঁ এয়া চখ এটা দাঙি দেখাইছোঁ দেখিছেনে ভাল লাগিছিলে খাবলৈ খুব টেষ্টি আৰু ঘৰতে সহজতে আটাৰ হেল্ডিকৈ বনাব পৰা যায় গোলাপ জামুন আৰু আজি মই বনাইছিলোঁ দুটা আটাৰ টেষ্টি ৰেচিপি এটা বনাইছোঁ আটাৰ লালমহল আৰু এটা বনাইছোঁ আটাৰ মেংগ' কেক দুয়োটাই খুব হেল্ডি ৰেচিপি আৰু এই ৰেচিপিকেইটা মই বনাবলৈ শিকিছিলোঁ মোৰ ৱাইটিৰ দুগৰাকী খুব ভাল বান্ধৱী সেয়া হৈছে চিখাছ দিনলিপি আৰু কাবেৰী ৰেচিপি চেণ্ড ভ্লগ দুয়োগৰাকী মোৰ লগত ভাল আৰু মই যিহেতু বনাই ভাল পাওঁ সেইবাবে ৰেচিপিবি ধৰিবোৰ খুব ভাল লাগে আৰু মাজে মাজে বনাই ট্ৰাই কৰি থাকোঁ শিকি নজনাটো শিকিবলৈ চেষ্টা কৰোঁ আৰু সেইবাবে মই মোৰ পাৰ্চনেল অভিজ্ঞতাৰ ফালৰ পৰা আপোনালোকক ক'লোঁ আৰু আজি মোৰ ভিডিঅ'টো বহুত বেছি দীঘলীয়া নকৰোঁ আৰু ইমানতে সামৰিছোঁ যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এইখিনিতে কওঁ যে যদি কোনোবা নতুন বন্ধু বান্ধৱীয়ে মোৰ চেনেলত পোনপ্ৰথমবাৰ ভিজিট কৰিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ যিটো বেলেগ আছে সেইটো প্ৰেছ কৰি অল কৰি থ'ব তেতিয়াহে আপোনালোকে ন'টিফাই হৈ থাকিব পাৰিব মই যি ভিডিঅ' দিওঁ আপোনালোকে ওচৰলৈ নটিফিকেশ্যন যাব ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে শেষত আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ পুনৰ অন্য এটা ভিডিঅ'ৰ যোগেদি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ বাই বাই